2024ত আৰম্ভ হ'ব তিনিচুকীয়া মেডিকেল কলেজ। মেডিকেল কলেজৰ নিৰ্মাণ কাৰ্যৰ বুজ ল'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। চিকিৎসা মহাবিদ্যালয় হাস্পতালখনৰ নিৰ্মাণ কাৰ্যৰ অগ্ৰগতিৰ বুজ লোৱাৰ উদ্দেশ্যে পুৱাই তিনিচুকীয়াৰ মাকুমত উপস্থিত হ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীক সংগ দিলে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। ফেব্ৰুৱাৰীৰ ভিতৰত মেডিকেল কলেজখন পৰিদৰ্শন কৰিব নেশ্যনেল মেডিকেল কাউন্সিলে। চাৰিদিনৰ ভিতৰত নিযুক্তি দিয়া হ'ব 85জন চিকিৎসকক। 2024ৰ জুন মাহৰ পৰা সম্পূৰ্ণৰূপে মুকলি কৰা হ'ব চিকিৎসা মহাবিদ্যালয় হাস্পতালখন। অহা 3-4 দিনৰ ভিতৰত ইয়াতে 85 গৰাকী চিকিৎসকো আমি নিযুক্তি কৰিম। ভাবিছোঁ যে সকলো ভালে ভালে হৈ গ'লে এই শৈক্ষিক বৰ্ষত আমি তিনিচুকীয়া মেডিকেল কলেজত 100গৰাকী ছাত্ৰ ছাত্ৰীক নামভৰ্তি কৰাব পাৰিম। OPD IPD লাহে লাহে আমি আৰম্ভ কৰি গৈ থাকিম। এই পৰ্যন্ত হাস্পতালখনৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈছে 80%। চিকিৎসা মহাবিদ্যালয়ৰ এডমিন ব্লক পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। নিৰ্মাণৰ দায়িত্বত থকা NCC কোম্পানীৰ ঠিকাদাৰৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰম্ভ হ'ব তিনিচুকীয়া মেডিকেল কলেজ। মেডিকেল কলেজৰ নিৰ্মাণ কাৰ্যৰ বুজ ল'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। চিকিৎসা মহাবিদ্যালয় হাস্পতালখনৰ নিৰ্মাণ কাৰ্যৰ অগ্ৰগতিৰ বুজ লোৱাৰ উদ্দেশ্যে পুৱাই তিনিচুকীয়াৰ মাকুমত উপস্থিত হ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীক সংগ দিলে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। ফেব্ৰুৱাৰীৰ ভিতৰত মেডিকেল কলেজখন পৰিদৰ্শন কৰিব নেশ্যনেল মেডিকেল কাউন্সিলে। চাৰিদিনৰ ভিতৰত নিযুক্তি দিয়া হ'ব 85জন চিকিৎসকক। 2024ৰ জুন মাহৰ পৰা সম্পূৰ্ণৰূপে মুকলি কৰা হ'ব চিকিৎসা মহাবিদ্যালয় হাস্পতালখন। অহা 3-4 দিনৰ ভিতৰত ইয়াতে 85গৰাকী চিকিৎসকো আমি নিযুক্তি কৰিম। ভাবিছোঁ যে সকলো ভালে ভালে হৈ গ'লে এই শৈক্ষিক বৰ্ষত আমি তিনিচুকীয়া মেডিকেল কলেজত 100গৰাকী ছাত্ৰ ছাত্ৰীক নামভৰ্তি কৰাব পাৰিম। OPD IPD লাহে লাহে আমি আৰম্ভ কৰি গৈ থাকিম। এই পৰ্যন্ত হাস্পতালখনৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈছে 80%। চিকিৎসা মহাবিদ্যালয়ৰ এডমিন ব্লক পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। নিৰ্মাণৰ দায়িত্বত থকা NCC কোম্পানীৰ ঠিকাদাৰৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।